নমস্কাৰ বোলো সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ অসমলৈ আহিছে এটা নতুন কোম্পেনী কোম্পেনীটোৰ নাম হৈছে ৱাই বি ৱাই ফাণ্ডছ এই কোম্পেনীটো যদি আপোনালোকে জইন হয় তেন্তে আপোনালোকে এই কোম্পেনীটোৰ পৰা উপাৰ্জন কৰিব পাৰে বহু পৰিমাণে টকা আপোনালোকে যদি ছহেজাৰ টকা লগায় তেন্তে আপোনালোকৰ পইচা ডাবোল হৈ যাব মাত্ৰ বিশ পঁচিছ দিনত যদি এক লাখ টকা লগায় তেন্তে আপোনালোকৰ পইচা দুই লাখলৈ ৰূপান্তৰ হ'ব বিছ পঁচিছ দিন সময়ৰ ভিতৰত ত' বন্ধু বান্ধৱীসকল ৱাই বি ৱাই নামেৰে নতুনকৈ এটা কোম্পেনী আমাৰ অসমত বৰ্তমান সময়ত আহিছে যিটো কোম্পেনীত নেকি পইচা লগাই পইচা ডাবোল কৰিব পাৰি অকল ডাবলেই নহয় ডাবোলৰ পৰা ট্ৰিপল ট্ৰিপুলৰ পৰা ফ'ৰ্থ মানে যিমান আছে আৰু পইচা একদম পূৰা বেছিতকৈ বেছি উপাৰ্জন কৰিব পাৰি আৰু আপুনি খুব কম দিনৰ ভিতৰতে কোটিপতি হ'ব পাৰি এই এপছটোৰ পৰা তো বন্ধু বান্ধৱীসকল আপোনালোকেও হয়তো এই ৱাই বি ৱাই এপছটোৰ বিষয়ে শুনিছে আপোনালোকেও হয়তো ৱাই বি ৱাই এপছটো দেখা পাইছে আপোনালোকৰ বন্ধুবৰ্গ কোনোবাই হয়তো কৰি আছে হয়তো আপোনালোকক কোনোবাই এপ্ৰ'চ কৰিছে ৱাই বি ৱাই কোম্পেনীটো জইন হ'বৰ কাৰণে হয়তো কৈছে যে ছহেজাৰ টকা মাত্ৰ লগা তই কোটিপতি হৈ যাবি লাখপতি হৈ যাবি এনেকুৱা ধৰণৰ হয়তো আপোনালোকক কথা কৈছে আপুনি নিজে হয়তো স্বয়ং আপুনিও হয়তো ৱাই বি ৱাই এপছটোত কাম কৰি আছে এনেকুৱা বহুত বৰ্তমান সময়ত আমাৰ অসমত মানুহ আছে যিবিলাকে ৱাই বি ৱাই এপছটোত কাম কৰি আছে ত' বন্ধু বান্ধৱীসকল আপুনি যদি ৱাই বি ৱাই এপছটোত কাম কৰি আছে বা আপোনালোকক যদি কোনোবাই এপ্ৰ'চ কৰিছে ৱাই বি ৱাই কোম্পেনীটোত জইন হ'বৰ কাৰণে তেন্তে আজিৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক অসমত আহিছে এটা নতুনকৈ কোম্পেনীৰ নাম হৈছে ৱাই বি ৱাই আৰু এই ৱাই বি ৱাই এপছটো বাৰু সঁচাকৈয়ে ৰিয়েল নে ফেক ৱাই বি ৱাই এপছটোত আপোনালোকে পইচা লগা লগোৱাৰ দহ বাৰ দিন পাছতে আপোনালোকৰ পইচা সঁচাকৈ ডাবল হৈ যাবনে আপোনালোকে পইচা উপাৰ্জন কৰিবনে কেনেকৈ কি কৰিব সকলোবিলাকৰ বিষয়ে মই আজি আপোনালোকক এইটো ভিডিঅ' জনাম ভিডিঅ'টো খুবেই প্ৰয়োজনীয় খুবেই ইম্পৰ্টেণ্ট শেষলৈকে চাই থাকিব তো মই শ্ৰীপাঞ্জলী গগৈ আপোনালোকে চাই আছে আপোন আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা ডিচক্লেইমাৰ দি লওঁ যিসকল লোকে নেকি ৱাই বি ৱাই এপছটোত কাম কৰি আছে তো তেওঁলোকে বেয়া পাব নালাগে এইটো এটা চিৰন্তন সত্য কথা মই বৰ্তমানলৈকে এনেকুৱা ধৰণৰ বহুতো এপ্লিকেশ্যনৰ ওপৰত ভিডিঅ' বনালোঁ আমাৰ অসমত এনেকুৱা ধৰণৰ বহুতো কোম্পেনী আহিছিলে যিবিলাক কোম্পেনীয়ে প্ৰথম পৰ্যায়ত মানুহবিলাকক ভালদৰেই পইচা দি যায় আৰু তাৰ পাছত যেতিয়া নেকি মানুহবিলাকে বেছিকৈ পইচা লগাবলৈ লয় কোম্পেনীসমূহত তেতিয়া কোম্পেনীবিলাক উৰি গুচি যায় কিন্তু এই ৱাই বি ৱাই কোম্পেনীটোৰ অকণমান যিটো নেকি চিষ্টেম সেইটো বেলেগ ধৰণৰ তো বৰ্তমান ৱাই বি ৱাই যিটো নেকি কোম্পেনী আমাৰ অসমলৈ আহিছে আৰু সেই কোম্পেনীটোত কাম কৰি থকা মানুহসকলে কৈছে যে ইয়াতে পইচা লগাব লাগে আৰু খুব কম দিনৰ ভিতৰতে পইচা কি হয় ডাবল হৈ যায় আপুনি ইয়াৰ পৰা প্ৰথম যিদিনাখনেই পইচা লগাব সেইদিনাখনৰ পৰাই আপুনি প্ৰফিট জেনেৰেট কৰিব পাৰিব আৰু ইয়াত একেবাৰে ন্যূনতম পইচা লগাব লাগে ছহেজাৰ টকা মোৰ এজন ভাইটিয়ে সেইদিনাখন মোৰ ওচৰলৈ আহিলে আৰু ক'লে যে প্ৰাণজিত দা এটা নতুনকৈ কোম্পেনী আহিছে নামটো হৈছে ৱাই বি ৱাই মোৰ এজন জে দাদাই কৰি আছে এই কোম্পেনীটোত যিজনে নেকি দহ হেজাৰ টকা ইনভেষ্ট কৰিছিলে আৰু ডেইলি এতিয়া বৰ্তমান প্ৰায় পঁচিছশ তিনি হেজাৰ টকা উইড্ৰ কৰি আছে তো ময়ো সেইকাৰণে কৰিছোঁ ময়ো জইন হৈছোঁ ছহেজাৰ টকা দি আপুনিও কৰক তাৰপিছত মই বোলো এপছটোৰ নামটো কি ক'লে যে ৱাই বি ৱাই মই বোলো এইটোত কি হয় ঘটনাটো যে পইচা যে প্ৰথম দিনাখনৰ পৰা পাব পাৰি এইটো কি হয় ছিষ্টেমটো কেনেকৈ পইচা পায় তেতিয়া সকলোবিলাক সেই বস্তু দেখুৱালে তেতিয়া তাক মই কৈছোঁ যে ভাই পইচাটো লগালি ঠিকেই আছে ছহেজাৰ টকা লগাই দিছ লগাই দিছ ল'ৰাটোৱে খুব কষ্ট কাম কৰে বোলো তই ছয় হেজাৰ টকাটো খুব সোনকালে উদ্ৰ কৰ বাকী যিকেইটকা প্ৰফিট আছে সেইকেইটকাৰে তই এই কোম্পেনীটো চলাই থাক তাৰপাছত সি মোক জইন কৰিবলৈ গৈছিলে বোলো মই জইন নকৰোঁ চিধা কথা মই ছয় হাজাৰ টকাটো দৰকাৰ হ'লে কিবা গৈ খাই দিম কিন্তু এনেই মই নোযোৱাওঁ আমাৰ অসমত হয়তো আপোনালোকে এনেকুৱা ধৰণৰ কোম্পেনীবিলাক অহা খুবেই দেখা পায় আজিৰ পৰা কিছুদিন পূৰ্বে মাজুলীত কানাডিয়ান চোলাৰ নামৰ এটা এপছ আহিছিলে যিটো এপছত প্ৰথম পৰ্যায়ত মানুহক ধাৰাসাৰ পইচা দিলে ধাৰাসাৰ মানুহক পইচা দিলে চেলেৰি পৰ্যন্ত দিলে কিছু কিছু লোকক অফিচ পৰ্যন্ত খুলিলে কানাডিয়ান চোলাৰে কিন্তু যেতিয়া নেকি মানুহবিলাকে ধাৰাসাৰ পইচা লগাবলৈ লাগিলে তেতিয়া কানাডিয়ান চ'লাৰ উৰি গুচি গ'ল ঠিক তেনেকৈ এই ৱাই বি ৱাই এপছটো সেই একেই ধৰণেৰে হ'ব সেই একেধৰণেৰে উৰি গুচি যাব এতিয়া এই ৱাই বি ৱাই এপছটো আমাৰ অসমলৈ অহা বেছিদিন হোৱা নাই কিন্তু ৱাই বি ৱাই এপছটো অলৰেডি অলৰেডি বাহিৰত আছিলে আৰু বাহিৰত যিসকলে নেকি কৰি আছে আপোনালোকে ফেচবুকত বা ইউটিউবত আপোনালোকে নিজেই চাৰ্চ কৰি চাব তো তেওঁলোকে কৈছে যে তেওঁলোকে এতিয়া উইড্ৰ'ল প্ৰব্লেমত ফচিছে উইড্ৰ'ল প্ৰব্লেমত মানে কি পইচা উইড্ৰ কৰে তেওঁলোকৰ বেংকত আহি নোসোমায় কিন্তু আমাৰ অসমত সেইটো আপোনালোকে দেখা নাপাব অসমত আপোনালোকে পইচা উইড্ৰ' কৰাৰ দিনাখনেই চেম ডে আপোনালোকৰ পইচা সোমাই যাব কিন্তু আমাৰ অসমতো সেই একেই চিষ্টেমেই দেখা দিব এনেকুৱা ধৰণৰ যিবিলাক নেকি কোম্পেনী আহে কোম্পেনীবিলাকে কি কৰে প্ৰথম পৰ্যায়ত আপোনালোকক পইচা পূৰা দিব তাৰপাছত যেতিয়া নেকি আপোনালোকে বেছি পইচা পাবৰ কাৰণে তাত পইচা ইনভেষ্ট কৰিব তেতিয়া কি কৰিব আপোনালোকৰ প পইচাটো উইড্ৰ' কৰাৰ সময়ত আপোনালোকৰ উইড্ৰ' পইচাটো ৰখাই দিব সময় লগাব এসপ্তাহ দহ দিন এনেকৈ লগাব আৰু লাহে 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 আপোনালোকক পইচা নিদিয়া হ'ব এনেকুৱা ধৰণৰ কোম্পেনীবিলাকে ত' বন্ধু বান্ধৱীসকল ৱাই বি ৱাই যিটো এপছ ওলাইছে সেই এপছটোৰ যিসকলে নেকি কাম কৰি আছে তেওঁলোকক এইষাৰ কথা কোনে ক'লে দাদানো তো মোৰ যিজন নেকি ভাইটিয়ে মানে মোক কৈছিলে সি কৰিবৰ কাৰণে তো তেখেতে কৈছে যে এই কোম্পেনীটো ভাৰত চৰকাৰৰ লগত পাৰ্টনাৰশ্বিপ হৈছে তাৰপাছত মই গুগলত ছাৰ্চ কৰি চালোঁ এই কোম্পেনীটোৰ বিষয়ে গম পালোঁ যে এই কোম্পেনীটোৰ এতিয়ালৈকে এজনো ইনভেষ্টৰ নাই সকলোবিলাক চব এঞ্জেল ইনভেষ্টৰ মানে আমিবিলাক আমি যে পইচা ইনভেষ্ট কৰিছোঁ সেই ইনভেষ্টৰ পৰাই কোম্পেনীটো চলি আছে এতিয়ালৈকে একজনো ইনভেষ্টৰ নাই মানে কোনোৱে ইয়াত পইচা ইনভেষ্ট কৰা নাই এই এপছটো প্লে' ষ্ট'ৰত পোৱা নাযায় এই এপছটো গুগুলৰ পৰা ডাউনলোড কৰিব পাৰি আৰু ভাৰত চৰকাৰৰ লগত যি নেকি চুক্তি হৈছে বুলি কৈছে সেয়া সম্পূৰ্ণৰূপে মিছা ভাৰত চৰকাৰৰ লগত কোনো ধৰণৰ চুক্তিবদ্ধ এতিয়ালৈকে হোৱা নাই ৱাই বি ৱাই এপছটোত তো গতিকে বন্ধু বান্ধৱীসকল ভাবক আপোনাৰ যিটো এপছৰ বিষয়ে আপোনাৰ ওপৰৰ মানুহবিলাকে মিছাকৈয়ে কৈ আপোনালোকক পইচা ইনভেষ্ট কৰাব বিচাৰিছে গতিকে সেই এপছটোত আপোনালোকে কি বিশ্বাসত পইচা ইনভেষ্ট কৰাব তেওঁলোকে কৈছে ভাৰত চৰকাৰৰ লগত আপোনাৰ নতুনকৈ পাৰ্টনাৰশ্বিপ হৈছে ভাৰত চৰকাৰৰ লগত কোনো ধৰণৰ পাৰ্টনাৰশ্বিপ হোৱা নাই ইয়াতে কৈছে যে বহুতো ভাল ভাল মানুহে ইনভেষ্ট কৰিছে একজনো ইনভেষ্টৰ নাই চব এঞ্জেল ইনভেষ্টৰ মানে আমিবিলাক বেলেগ এক কোনো ইনভেস্টর নাই যদি ভাল কোম্পানি হলহন তাহলে ডর নেকি মানুহ আছে ডর ডাঙৰ যা ইনভেস্টর আছে লাইক ধরক আপনার সুনীল গড়বর হয়ে গল আপনার বোড কোম্পানির সেই মালিক এইবিল পয়সা ইনভেস্ট করলেহেন কিন্তু না কোনেও এতালেক এই কোম্পানিট পয়সা এক টকাও ইনভেস্ট কৰা নাই আৰু এই কোম্পানি সম্পূর্ণ চলি আছে পৰা আমি যে পয়সা দিয়ে আসো পৰা চলি আছে তো বহুলোকে হয়তো বেয়া পাব পাৰে বহুলোকে বহুদিনৰ পৰা হয়তো কৰি আছে পইচা হয়তো উপাৰ্জন কৰি আছে কিন্তু আপুনি প্ৰথম পৰ্যায়ত সোমালে প্ৰথম পৰ্যায়ত সোমাই আপুনি পইচা উপাৰ্জন কৰি আছে কিন্তু বেছিদিন নাই আপুনি যিকেইজন বন্ধুক সোমোৱাইছে বা যিকেইজন মানুহক সোমাইছে সেইকেইজনৰ পইচা হাণ্ড্ৰেড পাৰ্চেণ্ট ডুবিব আপুনি নুডুবিব পাৰে আপুনি প্ৰথম পৰ্যায়ত সোমাইছে মানুহ ধেৰ ভৰাইছে আপোনাৰ যথেষ্ট প্ৰফিট হ'ব কিন্তু আপুনি যাক ভৰাব তাৰ যথেষ্ট পৰিমাণৰ লোকচান হ'ব সেইজন পূৰা সাংঘাতিককৈ ডুবি যাব সাংঘাটিককৈ ডুবি যাব সেই ব্যক্তিজন যিজনক আপোনালোকে ভৰাব এতিয়া এইবিলাক বস্তু কি হয় চেইন ছিষ্টেম আপোনাৰ এনেকুৱা পিৰামিডৰ নিচিনা চেইন ছিষ্টেম একেবাৰে টপত যিজন থাকিব সেইজনৰ পাছত এনেকৈ তেখেতে দুজন ভৰাব ত' টপ টপত যিজন নেকি থাকিব মানে একেবাৰে ওপৰত যিজন থাকিব একেবাৰে ওপৰত থকাজনৰ পাছত পাছত মানুহজন হয়তো গোটেই অসমত গৈ থাকিব তো বাকীকেইজনৰ পৰা এটকা এটকাকৈ পালেও এইজনে যদি এক লাখ টকা লগাইছিল একদম এক নম্বৰত থকাজনৰ সেইজনৰ পইচা উঠি যাবগৈ কিন্তু ভাবক তলৰ যিবিলাক মানুহ থাকে সেইবিলাকে কিন্তু পইচা কোনোদিন উঠাবগৈ নোৱাৰিব এনেকুৱা ধৰণৰ কোম্পেনীবিলাকৰ পৰা তো তেওঁলোকে লোকচান মাথো লোকচানেই খাব চ' সেইকাৰণে প্লিজ এনেকুৱা ধৰণৰ এপছবিলাকৰ পৰা অকণমান সাৱধানে থাকিব অকণমান আঁতৰত থাকিব যদি জেনুৱ এপছ হ'লহেঁতেন বছ এইটোৱেই কথা প্লে' ষ্ট'ৰত পোৱা গ'লহেঁতেন এইটো কোনো ধৰণৰ জেনুৱেন এপছ নহয় যাৰ কাৰণে নেকি প্লে' ষ্ট'ৰত নাপায় তো আপোনালোকে যদি পইচা লগাম বুলি ভাবি আছে বা লগাইছে সাং মানে সাংঘাতিক ৰকমে আপোনালোকে বিপদত ফচিব এতিয়াই পইচা উইড্ৰ' কৰক বছ আজিৰ ভিতৰত ক'ব লগা কথা ইমানেই আছিলে যদি ভাল পালে লাইক এটা কৰিব যদি বেয়া পাইছে তেনে আপোনালোকেও ডিছলাইকো কৰিব পাৰে ত' আজিৰ ভিডিঅ'টো মানেই পুনৰ ডাঙৰ লগ পোৱাৰ সাজলৈ বিদায় মাঙিছোঁ ধন্যবাদ জয় অসম